নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এনে এখন আঁচনি সম্পৰ্কত আলোচনা কৰিবলৈ লৈছোঁ যিখন আঁচনি কেন্দ্ৰীয় চৰকাৰে 2019 চনৰ ফেব্ৰুৱাৰী মাহতে আৰম্ভ কৰিছিল। যিখন আঁচনিৰ কথা আমাৰ সাধাৰণ ব্যক্তিসকলে নজনাৰ বাবে এই আঁচনিখনৰ সুবিধা বহুতেই এতিয়ালৈকে গ্ৰহণ কৰিব পৰা নাই। এনে এখন পেঞ্চন আঁচনি যিখন আঁচনিত আপুনি 50 টকা পইচা মাত্ৰ জমা ৰাখি 60 বছৰৰ পাছত মাহে আপুনি 3000কৈ পেঞ্চন লাভ কৰিবলৈ সক্ষম হ'ব। এই আঁচনিখন কি আৰু আঁচনিখনত কোনে কোনে টকা জমা ৰাখিব পাৰিব, লগতে আঁচনিখনৰ দ্বাৰা চৰকাৰে আপোনাক কি সুবিধা প্ৰদান কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। লগতে আঁচনিখনত আপুনি কেনেকৈ টকা জমা ৰাখিব, ক'ত জমা ৰাখিব সেইখিনি কথাও আজি ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে জানিব পাৰিব। এতিয়া এই আঁচনিখনৰ নাম হ'ল PM-SYM অৰ্থাৎ প্ৰধান মন্ত্ৰী শ্ৰম যোগী মানধন যোজনা, যিখন যোজনা 2019 চনৰ ফেব্ৰুৱাৰী মাহত কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰিছিল। এই আঁচনিখনৰ মূল লক্ষ্য আৰু উদ্দেশ্য হ'ল যিসকল শ্ৰমিক বিশেষকৈ অসংগঠিত খণ্ডৰ লগত জড়িত অৰ্থাৎ আনঅৰ্গেনাইজ ছেক্টৰৰ লগত যিসকল শ্ৰমিক জড়িত হৈ আছে সেই শ্ৰমিকসকলৰ বৃদ্ধ বয়সত অৰ্থাৎ 60 বছৰৰ পাছত তেওঁলোকক ছ'চিয়েল ছিকিউৰিটি অৰ্থাৎ সামাজিক নিৰাপত্তা প্ৰদান কৰাটো হৈছে এই আঁচনিখনৰ মূল উদ্দেশ্য। লগতে আৰ্থিক দিশতো কিছু সহায় কৰাটো হৈছে অন্য এটা উদ্দেশ্য। এতিয়া এই আঁচনিখনৰ বিশেষকৈ এই আঁচনিখনত কোনে কোনে টকা জমা ৰাখিব পাৰিব, প্ৰথম কথা সেইটো আনঅৰ্গেনাইজ ৱৰ্কাৰ্ছ বুলি কওঁতে সেইসকল ৱৰ্কাৰ্ছৰ কথা কোৱা হৈছে যিসকল ৱৰ্কাৰ্ছে বিশেষকৈ ঘৰতে কিবা কিবি ব্যৱসায় কৰিছে অৰ্থাৎ হোম বেছড ৱৰ্কাৰ্ছ। নেক্সট ষ্ট্ৰীট ভেণ্ডৰ্ছ মানে ৰাস্তাত যিসকলে বেচা কিনা কৰে। নেক্সট আহিলে মিড ডে মিল ৱৰ্কাৰ্ছ। নেক্সট হেড লোডাৰ্ছ। নেক্সট ব্ৰিক কিল ৱৰ্কাৰ্ছ। নেক্সট আহিলে কবলাৰ, ৰেক পিকাৰ্ছ, ডমেষ্টিক ৱৰ্কাৰ্ছ, ৱাছাৰমেন, ৰিক্সা পুলাৰ্ছ, লেণ্ডলেছ লেবাৰাৰ্ছ, অ'ন একাউণ্ট ৱৰ্কাৰ্ছ, এগ্ৰিকালচাৰেল ৱৰ্কাৰ্ছ, কনষ্ট্ৰাকশ্যন ৱৰ্কাৰ্ছ, ৱেডি ৱৰ্কাৰ্ছ, হেণ্ডলুম ৱৰ্কাৰ্ছ, লেডাৰ ৱৰ্কাৰ্ছ, অডিঅ' ভিজুৱেল ৱৰ্কাৰ্ছ অৰ ৱৰ্কাৰ্ছ ইন চিমিলাৰ আদাৰ অকুপেশ্যন অৰ্থাৎ এনেকুৱা ধৰণৰ অন্যান্য যিবিলাক শ্ৰম আছে অৰ্থাৎ যিবিলাক শ্ৰমিকৰ অবিহনে আমি দিনটোত মানে বহুত কাম কৰিব নোৱাৰোঁ, যিসকল কোনো চৰকাৰী চাকৰিৰ লগত জড়িত নহয় বা কোনো অৰ্গেনাইজ ছেক্টৰৰ লগত তেওঁলোক জড়িত নহয়, অসংগঠিত খণ্ডৰ শ্ৰমিক, সেই শ্ৰমিকসকলৰ বাবে চৰকাৰে এই আঁচনিখন আৰম্ভ কৰিছে। যিহেতু ভাৰতবৰ্ষত 42 কোটিৰ ওপৰত এনেকুৱা ধৰণৰ শ্ৰমিক আছে যিসকল শ্ৰমিক আনঅৰ্গেনাইজ ছেক্টৰৰ লগত জড়িত হৈ আছে। এই শ্ৰমিকসকলৰ যিহেতু ভৱিষ্যত সদায় অন্ধকাৰ হয়, যে মানে 60 বছৰৰ পাছত তেওঁলোকে যেতিয়া কাম কৰিব নোৱাৰা হয় তেতিয়া তেওঁলোকৰ আৰ্থিক যিটো দৈন্যতা সেই দৈন্যতাটো দেশ এখনৰ বাবে যথেষ্ট ক্ষতিকাৰক হয়। গতিকে চৰকাৰে এই শ্ৰমিকসকলৰ আৰ্থিক দৈন্যতা দূৰ কৰাৰ বাবে বিশেষকৈ অল্ড এজত মানে বৃদ্ধ বয়সত আৰ্থিক দৈন্যতা দূৰীকৰণৰ বাবে এই আঁচনিখন প্ৰস্তুত কৰিছে। এই আঁচনিখন এনে এখন আঁচনি যিখন আঁচনিত আপুনি মিনিমাম সঞ্চয় কৰিব লাগিব আৰু তাৰ বিনিময়ত চৰকাৰে আপোনাক 3000 টকা পেঞ্চন দিব মাহে। যদি আপুনি আঁচনিখনত সঞ্চয় কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ বয়স কিমান হ'ব লাগিব? প্ৰধানমন্ত্ৰী শ্ৰম যোগী মানধন এই যোজনাখনত যদি আপুনি সঞ্চয় কৰিব খুজিছে তেতিয়াহ'লে বয়স আপোনাৰ 18ৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। অৰ্থাৎ আপুনি 18 বছৰৰ পৰা মানে এজন ষ্টুডেণ্টেও এই আঁচনিত এতিয়াৰ পৰা টকা জমা ৰাখিব পাৰে যদি তেওঁৰ বয়স 18 বছৰ। আৰু যদি 18 বছৰৰ পৰা আপুনি ইয়াত সঞ্চয় আৰম্ভ কৰে তেতিয়াহ'লে আপুনি 55 টকাকৈ মাহে থ'ব লাগিব। আৰু 40 বছৰত যদি আপুনি এই মানধন একাউণ্টটো আৰম্ভ কৰে তেতিয়াহ'লে আপুনি মাহে 200কৈ টকা থ'ব লাগিব। এই মানধন যোজনাৰ অধীনত টকা সঞ্চয় কৰিব খুজিছে বা এই আঁচনিৰ কথা ভাবিছে তেতিয়াহ'লে আপোনাৰ বয়স এতিয়া 18ৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। লগতে আনঅৰ্গেনাইজ ছেক্টৰৰ আপুনি কৰ্মচাৰী হ'ব লাগিব। লগতে আপোনাৰ মান্থলি ইনকাম 15,000 টকাৰ তলত হ'ব লাগিব। এইকেইটা যদি আপোনাৰ এলিজিবিলিটি আছে তেতিয়াহ'লে আপুনি এই মানধন একাউণ্টটো আৰম্ভ কৰিব পাৰে। ইয়াতে কেইটামান প্ৰশ্ন নিশ্চয় থাকিব। সেই প্ৰশ্নকেইটা হ'ল যদি 18 বছৰৰ এজন ষ্টুডেণ্টে আমি ধৰি ল'লোঁ এই একাউণ্টটো আৰম্ভ কৰিলে, যিহেতু তেওঁ 18 বছৰৰ পাছত তেওঁ অৰ্গেনাইজ ছেক্টৰলৈ যোৱাৰ যথেষ্ট সম্ভাৱনা থাকে অৰ্থাৎ তেওঁ বিভিন্ন ধৰণৰ চৰকাৰী চাকৰি পাব পাৰে, তেতিয়া কি হ'ব? তেতিয়াও এই একাউণ্টটো চলি থাকিব। যদি তেওঁ যিহেতু অৰ্গেনাইজ ছেক্টৰত চাকৰি হোৱাৰ লগে লগে তেওঁ প্ৰভিডেণ্ট ফাণ্ডৰ আণ্ডাৰত পৰিব, তেতিয়া তেওঁ কি হৈছে চৰকাৰে তেওঁ সঞ্চয়টো তেনেকৈয়ে থাকিব কিন্তু চৰকাৰৰ ফালৰ পৰা যিটো কণ্ট্ৰিবিউশ্যন থাকিব সেই কণ্ট্ৰিবিউশ্যনটো তেওঁ নাপাব কিন্তু একাউণ্টটো চলি থাকিব। নেক্সট হ'ল
কোনে এই একাউণ্টটো খুলিব নোৱাৰে সেইটো আপোনালোকে চাই লওক। এনগেজ ইন অৰ্গেনাইজ ছেক্টৰ, যদি আপুনি অৰ্গেনাইজ ছেক্টৰৰ লগত জড়িত অৰ্থাৎ যিকোনো সংগঠিত খণ্ডত যদি আপুনি চাকৰি কৰিছে, যদি আপোনাৰ EPFO আছে অৰ্থাৎ এমপ্লয়মেণ্ট প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যনৰ মেম্বাৰ হয়, NPSৰ মেম্বাৰ হয় মানে নেশ্যনেল পেঞ্চন ছেভিং স্কিমৰ মেম্বাৰ হয়, যদি আপুনি ESICৰ মেম্বাৰ হয় তেতিয়াহ'লে আপুনি এই একাউণ্টটো খুলিব নোৱাৰে। নেক্সট আহিলে একাউণ্টটো আৰম্ভ কৰিবৰ বাবে আপোনালোকক কি কি লাগিব? খুব সামান্যতম আপোনালোকক ডকুমেণ্টছ লাগিব। প্ৰথম লাগিব আধাৰ কাৰ্ড, তাৰপিছত আপোনালোকৰ ছেভিং বেংক একাউণ্ট থাকিব লাগিব। নেক্সট হ'ল ছেভিং বেংক একাউণ্ট বা জনধন একাউণ্ট। জনধন একাউণ্ট আপোনালোকে জানে যিসকলে জিৰ' একাউণ্ট খুলিছিলে তেখেতসকলৰ সেই জনধন একাউণ্টটো এইটোৰ কাৰণে বেছি উপযোগী হয়। আৰু লগত থাকিব নাম্বাৰ উইথ IFC, অৰ্থাৎ আপোনালোকৰ IFC কোড নম্বৰ থাকিবই লাগিব, যিহেতু ছেভিং বেংক একাউণ্টৰে হওক জনধন একাউণ্টৰে হওক আপোনালোকৰ এই IFC নাম্বাৰ থাকিব লাগিব। গতিকে এইকেইটা যদি আপোনালোকৰ আছে তেতিয়া আপোনালোকে প্ৰধানমন্ত্ৰী শ্ৰম যোগী মানধন যোজনাৰ আণ্ডাৰত এটা একাউণ্ট খুলি থ'ব পাৰে। যিসকলে বিশেষকৈ শাৰীৰিক পৰিশ্ৰম কৰি বৰ্তমান উপাৰ্জন কৰি আছে কিন্তু ভৱিষ্যতে তেওঁলোকৰ কোনো ধৰণৰ নিৰাপত্তা নাই, গতিকে সেইসকলে এই একাউণ্টটো খুলি থোৱাটো খুবেই প্ৰয়োজন বুলি অনুভৱ কৰোঁ। এতিয়া যদি আপুনি একাউণ্টটো খোলে আপোনাৰ বয়স কিমান সেই কথাটোৰ ওপৰত বিশেষকৈ গুৰুত্ব দিব লাগিব। আপুনি বয়স অনুযায়ী আপোনালোকে কিমান টকা সঞ্চয় কৰিব লাগিব সেই সম্পৰ্কে আপোনালোকে চাওক। প্ৰিমিয়াম এমাউণ্ট ইন শ্ৰম যোগী মানধন যোজনা, আপোনালোকৰ বয়স কিমান, তাৰপিছতে মান্থলি আপোনালোকে কিমান থ'ব লাগিব, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আপোনালোকৰ বাবে কণ্ট্ৰিবিউশ্যন কিমান হ'ব, টোটেল কিমান হ'ব সেইখিনি আপোনালোকে চাই লওক। যদি আপোনালোকে 18 বছৰত একাউণ্টটো আৰম্ভ কৰে তেতিয়াহ'লে আপোনালোকে 55 টকাকৈ থ'ব লাগিব মাহে, আৰু চৰকাৰে আপোনালোকক 55 টকাকৈ দিব, আৰু সৰ্বমুঠ মান্থলি আপোনালোকৰ ছেভিং হ'ব 110। তেনেকৈ যদি আপুনি 19 বছৰত আৰম্ভ কৰে তেতিয়াহ'লে আপুনি 58 টকাকৈ থ'ব লাগিব মাহে, আৰু চৰকাৰে আপোনাক 58 টকাকৈ দিব, তেতিয়া আপোনাৰ মাহে 116 টকাকৈ জমা হ'ব। আৰু যদি 20 বছৰত কৰে তেতিয়া আপুনি 61 টকাকৈ থ'ব লাগিব, চৰকাৰেও আপোনাক 61 টকা দিব, আৰু সৰ্বমুঠ 122 টকা আপোনাৰ ছেভিং হ'ব এমাহত। ঠিক একেদৰে এই চাৰ্টখন আপোনালোকে চাই ল'ব। 21 বছৰত যদি আপুনি থ'ব খোজে তেতিয়াহ'লে 64 টকা আপুনি থ'ব, চৰকাৰে আপোনাৰ নামত 64 টকা থ'ব, আৰু সৰ্বমুঠ 128 টকা আপোনালোকৰ মাহেকীয়া জমা হ'ব। যদি আপুনি 22 বছৰত থয় তেতিয়া চাওক 136 টকা হ'ব, 68 টকাকৈ থ'ব লাগিব। 23 বছৰত আপোনালোকৰ 72 টকাকৈ থ'ব লাগিব, 24 বছৰত 76, 25 বছৰত 80 টকা, 26 বছৰত যদি থয় আপুনি 85 টকাকৈ থ'ব লাগিব। যদি আপোনালোকে 27 বছৰত থয় তেতিয়াহ'লে 90 টকাকৈ থ'ব লাগিব, 28 বছৰত থ'লে 95, 29 বছৰত 100, 30 বছৰত 105 টকা, 31 বছৰত 110 টকা, 32 বছৰত আপোনালোকে 120 টকাকৈ থ'ব লাগিব, 33 বছৰত 130 টকা, 38 বছৰত 140 টকা, 35ত 150, 36ত 160, 37ত 170, 38ত আপোনালোকে 180কৈ থ'ব লাগিব, 39ত 190, আৰু 40ত আপোনালোকে 200 টকাকৈ জমা থ'ব লাগিব। অৰ্থাৎ আপোনাৰ যদি বয়স বৰ্তমান 40 বছৰ এতিয়াও আপুনি কিন্তু একাউণ্টটো আৰম্ভ কৰিব পাৰে। মাত্ৰ 40 বছৰত আপুনি একাউণ্টটো আৰম্ভ কৰিলে আপুনি 200 টকাকৈ মাহে জমা দিব লাগিব, আৰু আপোনাক 200 টকাকৈ চৰকাৰৰ ফালৰ পৰাও জমা দিয়া হ'ব, অৰ্থাৎ সৰ্বমুঠ আপোনাৰ মাহেকত 400 টকা জমা হ'ব। এতিয়া আপোনালোকে এটা কথা মন কৰক যে 18 বছৰত খুলিলে আপোনাৰ যিটো লাভ হ'ব 40 বছৰত খুলিলেও লাভ একেটাই হ'ব, মানে আপুনি 60 বছৰৰ পাছত মাহে 3000 টকাকৈ পেঞ্চন পাই থাকিব। মাত্ৰ ডিফাৰেঞ্চ হ'ল যদি আপুনি 18 বছৰত খোলে তেতিয়াহ'লে আপোনাৰ হেডেক কম হ'ব, মানে আপুনি 55 টকাকৈ থ'লেই হ'ল। আৰু যদি আপোনালোকে 40 বছৰত খোলে, যিহেতু 18 বছৰত বহুতে গম নাপাবও পাৰে কথাটো, এতিয়া আপোনাৰ ধৰি লওক 40 বছৰ হ'ল, এতিয়া আপুনি কথাটো জানিলে, গতিকে আপুনি এতিয়াও আজিয়ে গৈও আপুনি একাউণ্টটো খুলিব পাৰে, মাত্ৰ আপুনি মাহে 200 টকাকৈ থ'বলৈ সাজু হ'ব লাগিব। এইটো কিমান ভাল একাউণ্ট আপোনালোকে চাওক, যিহেতু আপুনি 200 টকা থ'লে চৰকাৰে আপোনাৰ নামত 200 টকা ইয়াত যিহেতু সঞ্চয় কৰিব, আৰু সেই তাৰ যিটো বেনিফিটটো আপুনি লাভ কৰিব যেতিয়া আপুনি কাম কৰি উপাৰ্জন কৰিবলৈ অসমৰ্থ হ'ব। গতিকে এইটো চৰকাৰৰ এটা খুব ভাল আঁচনি, বিশেষকৈ 60 বছৰৰ ওপৰৰ যিসকল ছিনিয়ৰ চিটিজেন থাকিব তেখেতসকলক সহায় কৰাৰ বাবে বা মানসিক সাহস দিবৰ বাবে বা মানসিক শক্তি যোগোৱাৰ উদ্দেশ্যে চৰকাৰে এইটো এটা খুব ভাল স্কিম গ্ৰহণ কৰিছে। গতিকে আপোনালোকে এই স্কিমটোৰ সুবিধা গ্ৰহণ কৰিব পাৰে। যদি আপোনালোকে এই স্কিমটোৰ বিষয়ে আজিলৈকে জনা নাছিল তেতিয়াহ'লে কমেণ্ট কৰি জনাব। এতিয়া প্ৰশ্নটো নিশ্চয় আপোনালোকৰ মনত আহিব যে আপোনালোকে কেনেকৈ
এই একাউণ্টটো খুলিব যিহেতু অনলাইন আপোনালোকে কৰিব পাৰে ৰেজিষ্ট্ৰেশ্যন মানে এইটো যিহেতু শ্ৰম মন্ত্ৰালয়ৰ হয় শ্ৰম মন্ত্ৰালয়ৰ যিটো ৱেবছাইট তাত গৈ আপোনালোকে লগইন কৰি অনলাইন কৰিব পাৰে আৰু আপোনালোকে প্ৰধানমন্ত্ৰী শ্ৰম যোগী মানধন যোজনা বুলি ৱেবছাইটটো উলিয়াই লৈ মানে গুগলত গৈ সেই ৱেবছাইটটো উলিয়াই লৈ আপোনালোকে অনলাইন কৰিব পাৰে কিন্তু আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন যে কমপ্লিট হ'ব সেই কথাটো মই নকওঁ গতিকে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ আপোনালোকৰ ওচৰৰ যিবিলাক CSC আছে কমন সাৰ্ভিস চেণ্টাৰ যিবিলাক আছে সেই কমন সাৰ্ভিস চেণ্টাৰৰো সহায় ল'ব পাৰে বা আপোনালোকে এই ক্ষেত্ৰত বেংকতো খা খবৰ কৰিব পাৰে আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব ধন্যবাদ